প্ৰায় 60% মানুহৰ জীৱনত এবাৰ হ'লেও নাকৰ পৰা তেজ ওলায়। আপোনাৰো যদি কেতিয়াবা এনে হয় কি কৰিব জানি থওক। নমস্কাৰ সকলোকে, মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আমাৰ প্ৰত্যেকৰে নাকৰ ভিতৰত এখন আৱৰণ থাকে যাক নেজেল মিউকাছ মেমব্ৰেন বুলি কোৱা হয়, আৰু এই আৱৰণখনত থকা তেজৰ সৰু সৰু নলিকাবিলাক কেতিয়াবা বিভিন্ন কাৰণত ফাটি যোৱাৰ ফলত নাকৰ পৰা ৰক্তক্ষৰণ হ'ব পাৰে। কেতিয়াবা লুকাই থকা বেমাৰৰ লক্ষণ হিচাপে নাকৰ পৰা তেজ ওলাব পাৰে, যদিও বেছিভাগ লোকৰ ক্ষেত্ৰতে নাকৰ পৰা তেজ ওলোৱাটো সিমান বিপদজনক নহয়। সাধাৰণতে বতৰৰ জলবায়ু অত্যাধিক শুকান হ'লে অৰ্থাৎ শীতকালত নাকৰ ভিতৰৰ আৱৰণখন যাক নেজেল মেমব্ৰেন বুলি কোৱা হয় সেই আৱৰণখনত ফাট মেলিব পাৰে। ফলত জোৰকৈ হাঁচি মাৰিলে, নাকত আঙুলি বা অন্য গোটা বস্তু ভৰালে, বা কেতিয়াবা নাকৰ ভিতৰৰ হাৱা জোৰকৈ বাহিৰলৈ ঠেলিবলৈ চেষ্টা কৰিলে নাকৰ পৰা ৰক্তক্ষৰণ হ'ব পাৰে। কেতিয়াবা নাকত আঘাত পালে, কেতিয়াবা ছাইনোচাইটিছৰ বাবে, কেতিয়াবা এলাৰ্জিৰ কাৰণে সঘনাই হোৱা পানী লগাৰ বাবে, নাকৰ ভিতৰত বাহিৰৰ কিবা বস্তু সোমালে, সঘনাই নেজেল স্প্ৰে ব্যৱহাৰ কৰিলে, বা কোকেইনজাতীয় ড্ৰাগছ নাকেৰে সেৱন কৰিলেও নাকৰ পৰা তেজ ওলোৱা দেখা যায়। কোনো কোনো লোকৰ ক্ষেত্ৰত উচ্চ ৰক্তচাপ বা হাই প্ৰেছাৰৰ বাবে, কেতিয়াবা বিষনাশক ঔষধ যেনে এস্পিৰিন, আইবুপ্ৰফেন আদি ব্যৱহাৰ কৰিলে, আৰু কেতিয়াবা তেজ গোট নামাৰিবৰ বাবে ব্যৱহাৰ কৰা ঔষধ যেনে ৱাৰফাৰিন, হেপাৰিন আদি নামৰ ঔষধ ব্যৱহাৰ কৰিলেও নাকৰ পৰা ৰক্তক্ষৰণ হোৱা দেখা যায়। কেতিয়াবা খুব কম সংখ্যকৰ ক্ষেত্ৰত নাকৰ যিকোনো অপাৰেশ্যনৰ পাছত হিম'ফিলিয়া, লিউকেমিয়া, ইমিউন থ্ৰম্বোচাইটোপেনিয়া নামৰ আদি ৰোগৰ বাবে কেতিয়াবা নাকৰ ভিতৰত বা নাকৰ কাষত হোৱা যিকোনো টিউমাৰৰ কাৰণেও নাকৰ পৰা ৰক্তক্ষৰণ হোৱা দেখা যায়। এতিয়া আহকচোন জানি লওঁ, যদি নাকৰ পৰা তেজ ওলায় কেনেকৈ বন্ধ কৰিব। প্ৰথমতে নাকৰ পৰা তেজ ওলালেই ভয় নাখাব, কাৰণ প্ৰায়বোৰ লোকৰ ক্ষেত্ৰতে ইয়াৰ আঁৰত একো ভয়াৱহ ৰোগ নাথাকে। ধৈৰ্য সহকাৰে এখন চকীত বা অন্য কোনো ঠাইত ফটোখনত দেখুওৱাৰ দৰে সামান্য আগলৈ হাউলি বহি লওক, আৰু ফটোখনত দেখুওৱাৰ দৰে বুঢ়া আঙুলি আৰু তৰ্জনী আঙুলিৰে নাকৰ কোমল পাহিকেইটা জোৰকৈ টিপি ধৰক, আৰু এই সময়ত মুখেৰে উশাহ লৈ থাকক। এনেদৰে 5 মিনিট সময়লৈ টিপি ধৰাৰ পাছত ৰক্তক্ষৰণ বন্ধ হৈছে নে নাই মন কৰক, আৰু যদিহে বন্ধ নহয় তেনেহ'লে আৰু 10 মিনিট সময়লৈ একেই পদ্ধতিৰে নাকৰ পাহি দুটা টিপি ৰাখক। এনে কৰাৰ পাছত যদি ৰক্তক্ষৰণ বন্ধ হয় তেনেহ'লে নাকটো পুনৰাই মোহাৰি নাথাকিব আৰু গধুৰ বস্তু নাদাঙিব, অন্যথা পুনৰাই ৰক্তক্ষৰণ হোৱাৰ সম্ভাৱনা থাকে। কেতিয়াবা যদিহে উল্লেখ কৰি অহা পদ্ধতিসমূহ পালন কৰাৰ 15-20 মিনিট পাছতো ৰক্তক্ষৰণ হৈয়ে থাকে, তেনে ক্ষেত্ৰত চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰা উচিত। আনহাতে কেতিয়াবা যদি ৰক্তক্ষৰণ মূৰত আঘাত পোৱাৰ পাছত হয়, বা ৰক্তক্ষৰণ যদি 2 বছৰৰ তলৰ শিশুৰ ক্ষেত্ৰত হয়, বা আপুনি যদি এস্পিৰিন বা ৱাৰফাৰিন জাতীয় ঔষধ ব্যৱহাৰ কৰি আছে, বা কেতিয়াবা যদি নাকৰ ৰক্তক্ষৰণৰ লগতে শৰীৰৰ আন আন অংশতো ছালৰ তলত তেজ গোট খোৱা দেখে, তেতিয়াহ'লে ততালিকে চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰা উচিত। যদি খুব ঘনে ঘনে নাকৰ পৰা তেজ ওলায় তেনে ক্ষেত্ৰতো চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰিব লাগে। নাকেৰে ৰক্তক্ষৰণ হোৱা বা এপিষ্টেক্সিছৰ ক্ষেত্ৰত চিকিৎসকসকলে চিকিৎসাৰ বাবে কাৰণ অনুযায়ী ঔষধ বা বিভিন্ন পন্থা গ্ৰহণ কৰে। সেইবোৰৰ ভিতৰত নেজেল পেকিং, লাইগেশ্যন আৰু কটৰাইজেশ্যনৰ কথা ক'ব পাৰি। নেজেল পেকিঙত গছ কাপোৰ বা লেটেক্স বেলুন নাকৰ ভিতৰত 24-48 ঘণ্টা পৰ্যন্ত ভৰাই ৰাখিবলগীয়া হয়, আৰু লাইগেশ্যন নামৰ প্ৰক্ৰিয়াটোত ৰক্তক্ষৰণ হৈ থকা নলিকাডাল চিনাক্ত কৰি বিশেষ প্ৰক্ৰিয়াৰে বান্ধি দিয়া হয়। আনহাতে কটৰাইজেশ্যনত ৰক্তক্ষৰণ হৈ থকা নলিকাডালত এক বিশেষ কেমিকেল বা তাপ শক্তি ব্যৱহাৰ কৰি ৰক্তক্ষৰণ বন্ধ কৰা হয়। কোনো কোনো ক্ষেত্ৰত এস্পিৰিন, ৱাৰফাৰিন আদিজাতীয় ঔষধসমূহ বন্ধ কৰি বা ড'জ বা ক্ষমতাৰ পৰিমাণ হ্ৰাস কৰিও ৰক্তক্ষৰণৰ চিকিৎসা কৰা হয়। কেতিয়াবা কোনো কোনো চিকিৎসকে তেজ বন্ধ কৰিবলৈ ট্ৰেনিকজেমিক এচিড নামৰ ঔষধো ব্যৱহাৰ কৰা দেখা যায়। আনহাতে কেতিয়াবা ৰক্তক্ষৰণ যদি উচ্চ ৰক্তচাপৰ বাবে বন্ধ নহয়, তেনে ক্ষেত্ৰত উচ্চ ৰক্তচাপ কমোৱা ঔষধ ব্যৱহাৰ কৰি,
আৰু যদি কিবা বস্তু নাকত সোমাই থকাৰ বাবে ৰক্তক্ষৰণ বন্ধ নহয় তেন্তে সেই বস্তু নাকৰ পৰা বাহিৰ কৰিও ইয়াৰ চিকিৎসা কৰা হয়। এনেধৰণৰ আৰু অধিক ভিডিঅ'ৰ বাবে আমাৰ ভিডিঅ'টি লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু আসাম ৱেলনেছ নামৰ ইউটিউব চেনেলটি ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।